মঙলবাৰে পুৱা 9 বজাতো মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ অস্বাভাৱিকভাৱে বৃদ্ধি হোৱাক লৈ লাওখাৰ নৈপৰীয়া ৰাইজ চিন্তিত। নগাঁও জিলাৰ নৈপৰীয়া লাওখাৰ বুৰবন্দৰ কাষেদি বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰ নদীৰ জলপৃষ্ঠ কালিৰ পৰা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। চলিত সপ্তাহত নেৰানেপেৰা বৰষুণৰ ফলত মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হৈ আতংকিত কৰি তুলিছে নৈপৰীয়া ৰাইজক। উল্লেখযোগ্য কথাটো হ'ল যে বিগত বছৰত মহাবাহু ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ কবলত পৰি 7খন ৰাজহুৱা লগতে কেইবা হাজাৰ পৰিয়ালে বেটি মাটি হেৰুৱাই মাথাউৰিত আশ্ৰয় ল'ব লগা হৈছিল। এইবুলি নদীত জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে চিন্তিত হৈ পৰিছে লাওখাবাসী ৰাইজ। শেহতীয়াকৈ বান পৰিস্থিতি সম্পৰ্কে এজন জনাবৰ মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছোঁ। আজিও কি পানী বৃদ্ধি পাই আছে নেকি? বৃদ্ধি হৈ আছে। এই ঠাইখনৰ নাম 4 নম্বৰ বগামুখ। এতিয়ালৈকে পানীত কিমান ঘৰত পানী সোমাইছে? 400 মান ঘৰত। খনৰ পৰা কিবা আপোনালোকৰ খবৰ লৈছেনে? যিহেতু আপোনালোকে খাদ্যৰ সংকটত হয়তো ভুগিব লগা হৈছে, গৰু ছাগলীকে ধৰি মানুহ কোনো লোৱা নাই। এতিয়ালৈকে প্ৰশাসনৰ লোক এতিয়ালৈকে উপস্থিত হোৱা নাই ন? নাই।